মাঘৰ বিহু আহিল মই নাম মাঘৰ বিহু আহিল বেছি দিন নাই মাঘৰ বিহুলে একেবাৰে কম সময় আছে মই আপোনালোকক বিহুৰ বাবে এটা এটা ৰেচিপি দি থাকিম ডেইলি আপোনালোকে মোৰ চেনেল চাবলে নাপাহৰিব আৰু এই আছত বৰা চাউল জানে আমাৰ ঘৰত খেতি নাই গতিকে বৰা চাউল নং বৰা চাউল কিনি আনিছোঁ আৰু এইখিনি হ'ল ব্লেক ৰাইচ কলা বৰা চাউল যিটো মণিপুৰী চাউল বুলিও কয় আৰু ভাত খোৱা চাউল মচুৰি চাউল মই আজি তিনিটা চাউল তিয়াই থ'ম ধুই পেলাই এইখিনি বৰা চাউলখিনি মই আচলতে দুই কেজি কিনিছিলোঁ দুই কেজি চাউল কিনিছিলোঁ আৰু এইখিনি চাউল এইখিনি এক কেজি চাউল মই এয়া ভালকৈ ধুলোঁ ধুই পেলাই এইখিনি তিয়াই থৈছোঁ এইখিনি বৰা চাউল এইখিনি ব্লেক ৰাইচ কলা বৰা আকৌ মণিপুৰী চাউল বুলিও কয় এইখিনি চাউলো মই ধুই পেলাই তিয়াই থ'ম প্ৰায় এক কেজিমান একাপ দুকাপ তিনি কাপ চাৰি কাপ মই মনমি সে মনমি কিচেনৰ আন এটা ধুনীয়া ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি হয়তো আপোনালোকে গম পাইছে চিনিও পাইছে এয়া মোৰ ডাঙৰ বৌ নিবি বৌ চিনি পাইছাই নাই দেখিয়ে থাকে গতিকে নিবি বৌ ঘৰত আহিছোঁ স্কুলৰ পৰা আহি হেপ্পী নিউ ইয়েৰ নিবি বৌয়ে সকলোকে নৱবৰ্ষ শুভেচ্ছা দিছে মোৰ ফালৰ পৰা আকৌ এবাৰ হেপ্পী নিউ ইয়েৰ অল অফ ইউ ঠিক আছে এতিয়া কঁঠাল স্কুলৰ পৰা আহি চিধা ভাত চাত নোখোৱাকৈ মই জাষ্ট শাৰীখন দলিয়াইছোঁ আৰু ইয়ালৈ আহিছোঁ কেলৈ মই ভাবিছোঁ আপোনালোকে বহুতে কমেণ্ট কৰি সুধি আছিলে দাদাহঁতৰ ফুলনিখন চাওঁ বুলি যোৱাবাৰো দেখুৱাইছিলোঁ যিহেতু আৰু সেইকাৰণে লগে লগে আহিছোঁ কিয়নো ভাত পানী খাই আহিলে দেৰি হৈ যাব আন্ধাৰ হৈ যাব সেইকাৰণে এতিয়া মই আপোনালোকক সেয়া বৌ তললৈ নামি আহিছে বৌক সেইকাৰণে ইণ্টন লৈয়ে লৈছোঁ আপোনালোকক দেখুৱাবলৈ এয়া ফুলনিৰ মালিকনী আৰু মালিক নাই মালিকটো দাদাৰ হেৰিত আছে অফিচত আছে গতিকে সেয়াই আৰু পিছত দাদাক লগত ভালকৈ কথা পতাই দিম মই আপোনালোকক ঠিক আছে এতিয়া ফুলনিখন চাব লওক ঠিক আছে চাওঁ হওক এণ্ট্ৰেঞ্চৰ পৰা দেখুৱাইছোঁ গেটৰ পৰা সোমাই আহি এইটো ভিউ তাৰপিছত এয়া ছাইডত লনখন এয়া লনখনৰ দাঁতিত দেৱদাৰু কাটি আছক দেৱদাৰু কাটি থোৱা আছে ধুনীয়াকৈ সমানকৈ আৰু আচলতে বেটছ বাই বেটছ ফুল কৰে এইখিনি ছাইডৰ পৰা দেখুৱাই দিছোঁ পিটুনিয়া এক লাইন লগাই থৈছে মানে এই ছেলভিয়াখিনি শেষ হয় মানে তেতিয়া পিটুনিয়া ফুলিব আৰু এফালে এয়া দুটা তিনিটা বেটছৰ পিটুনিয়া প্ৰথম এইখিনি পিটুনিয়া ফুলিব তাৰপিছত এইখিনি ফুলিব মানে ছিজনটো ফুল শেষ নহয় মাজত এয়া কাৰ্পেট গ্ৰাছটো দিয়া আছে এয়া কাৰ্পেট গ্ৰাছ দিয়া আছে আৰু এই ছাইডে কৰিছে নাৰ্জি নাৰ্জিও এটা বেটছ শেষ হ'বই হৈছে দাদাই আকৌ ছেকেণ্ড বেটছ লগায় এইখিনি নাৰ্জি আৰু নাৰ্জিৰ বেকত দিছে ক্ৰিচেণ্টামাম এইখিনি চাওক আজি বতৰটো অলপ ডাৱৰীয়া অলপ ৰ'দ থকাহেঁতেন আৰু ভাল হ'লহেঁতেন আৰু এইখিনি হ'ল ক্ৰিচেণ্টামাম বৰ ধুনীয়াকৈ ফুলিছে সেয়া এইখিনি চাওক আৰু একেবাৰে ৱালৰ দাঁতিত মন কৰিছেনে সেইখিনি কালাঞ্চু দি দিছে এক লাইন কালাঞ্চু আৰু ছাইডত এয়া পাৰ্মানেণ্ট গছবিলাক দিয়া আছে পাম
সাইকাস ব্রাউন অর্কিড এবিলাক দি আছে আৰু দেৱদাৰুখিনি এখিনি সব ধুনীয়াকৈ কাঠ্য আছে এয়া আৰু এটা কথা মই দেখুৱাওঁ চাওক আপোনালোকক নাৰ্জীবিলাক সোনকালে বেয়া নহ'বলৈ নাৰ্জীবিলাক নিয়ৰত যিহেতু সোনকালে বেয়া হৈ যায় এটা ফ্ৰেম বনাই থোৱা আছে এইটো চাওক মই দেখাই দিছোঁ এই ফ্ৰেমটো মন কৰিছেনে আপোনালোকে লোহা পোষ্ট দি পেলাই ওপৰত এইটো ফ্ৰেমটো ফল্ডিং হয় ৰদ ভৰাই দিছে ফ্ৰেমটো খুলি দিব পাৰে অফ ছিজনত খুলি থয় আৰু ৰাতি যেতিয়া কুঁৱলি পৰে ওপৰত হেৰি দি দিয়ে প্লাষ্টিক দি দিয়ে যাতে কুঁৱলি বা নিয়ৰখিনি ইয়াত নপৰে নহ'লে ফুলবিলাক সোনকালে বেয়া হৈ যায় এইটো চাইডেও সেইখিনিলৈকে পিটুনিয়া দুইটা চাইডে পিটুনিয়া লগাই থোৱা আছে এইবিলাক পাম এৰিকা পাম এইখিনি কালাঞ্চু চেন্থামামখিনি এইখিনি ইয়ালৈ আহিলে সঁচাকৈ মন ভৰি যায় বিৰাট ভাল লাগে বাৰাণ্ডাত ৰাখিছে এইখিনি এগ্লন এমাহ এইয়া আৰু এটা ছাইডত আপোনালোকে চাওক ঘৰৰ জাতিটো ইমান ধুনীয়াকৈ ৰাখে দাদাই এগলনে মা এটা ভেৰাইটি এনেকৈ ৰাখিছে চাওক এটা ছাইড এনেকৈ ৰাখিছে আৰু এটা ছাইড এই গ্ৰাউন অৰ্কিড ৰাখিছে এয়া অৰ্কিডখিনি এপ্ৰিলত ফুলে বিৰাট ভাল লাগে এটা লাইন অৰ্কিড কৰি দিয়ে এটা লাইন যেতিয়া ছিজন ফ্লাৱাৰবোৰ শেষ হ'ব তেতিয়া গাৰ্ডেনখন এইবিলাকে সৌন্দৰ্য আনিব সেয়াই তাৰপিছত কিছুমান পাৰ্মানেণ্ট গছ এয়া কাটিং কৰি থৈছে এয়া চাওক চব কামবোৰ প্লেনত কৰে এইবিলাক চব কাটিং কৰি থৈছে এৰিলিয়া কিছুমান আছে ডাঙৰ চাইজৰ এৰিলিয়া এইজোপা এতিয়া এৰিলিয়া হয় এইজোপা ছিজন শেষ হ'লে এইবিলাকৰ আকৌ পাতৰ সৌন্দৰ্যটো আহিব সেয়া আৰু এই ষ্টেণ্ডবোৰ দেখিছেনে পিছফালে থৈ দিয়া আছে যেতিয়া পিটুনিয়া ফুলিব এতিয়া এই ষ্টেণ্ডবিলাক দি দিব তাত গৈ পেলাই সেয়াই এইবিলাক এইবিলাক আকৌ পিটুনিয়া লগাইছে চাওক এয়া সেইটো ছাইডে ঘৰৰ মুখটো দেখুৱালোঁ আৰু এইটো ছাইডে মই দেখুৱাওঁ চাওক দাদাই এটা প্লেন কৰে ৱালৰ দাঁতি তেনেকৈ মাটিবোৰ থৈ দিয়ে এই মাটিখিনি থৈ দিয়ে আৰু এইটো ছাইডে ইয়াত থাৰ্মোপলত কৰিছে বিলাহী বিলাহী মটৰ এয়া মটৰ এজোপা নেমু এইখিনি বিলাহী এয়া চব বস্তাত লগাইছে এইখিনি বিলাহী পাছত লগাইছে পালেং পালেং মটৰ
পালেং এয়া এয়া হল বৰমাক মা ভালনে আখন গুছাই দিয়া ও মা ভালনে ভাল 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 মই মাটো উলিয়াই থাকো দেখুৱাই থাকো সবে চিনি পায় আজি আপোনাক উলিয়াই দিছো হেয়া বৰ ধুনীয়া আহি মাৰিছে মায়ে মানে একেবাৰে আজি তামোল নাই খোৱা নি খাইছিলোঁ হয় নি অঁ দিয়া দিয়া অঁ বৌয়ে কিবা এটা নহয় কিবা এটা দিয়া কি দিছা আচাৰ ঠিক আছে ঠিক আছে খোৱাবা হা হা অঁ বনালে দিমে আৰু ন এয়া এয়া মই সদায় আহিলে মাছটো চাওঁ চাওক মাছটো আগতকৈ ডাঙৰ হৈছে দেখিছে কিমান ডাঙৰ হৈছে সঁচাকৈ বহুত ডাঙৰ হয় তোমাৰ হেৰি একুৰিয়ামৰ মাছ এয়া হৈ গ'ল হৈ গ'ল বৰ একুৰিয়ামটো আকৌ এবাৰ দেখাই দিছোঁ আগতেও এবাৰ দেখুৱাইছিলোঁ এই শ্ব'কেছটোৰ ওপৰত হা নাই তোমাৰ যিটো আছে সেইটোৱে ডাঙৰ হয় নহয় আকৌ এয়া বল মাইনা যাওঁ বল বল এইফালে চা ই পলাই সদায় পলাই বুটু আৰু ই পলাই দিনটো ঘৰত নাথাকিলে কিছুমান কাম অকণমান বুদ্ধি কৰি কৰিবলগীয়া হয় কালি ৰাতি যে পিঠাগুড়ি চাউল তিয়াই থৈছিলোঁ মাছ যদি উঠিলোঁ উঠি পেলাই চাউলখিনি মই টুকি থ'লোঁ প্ৰায় 3টামান বজাত উঠিলোঁ উঠি পেলাই মই চাউলখিনি টুকি থ'লোঁ খৰাহীত ভাগে ভাগে টুকি থ'লোঁ আৰু পানীখিনি গুচি গ'ল আৰু মই ৰাতিপুৱা 6টাত উঠিছোঁ উঠি একাপ চাহ খাই এফালে পিঠাগুড়িহে খুন্দিছোঁ কাৰণ জুন আহিছিলে সেইকাৰণে মোৰ অকণমান সুবিধা হ'ল তাই ৰাতিপুৱা ৰুটিখিনি বনাই দিলে গতিকে মই পিঠাগুড়ি খুন্দি ল'ৰালৈকে স্কুললৈ গ'লোঁ আৰু তাইয়ে নতুন দি পেলাই গুচি গ'ল আৰু এতিয়া বৌহঁতৰ ঘৰৰ পৰা আহি পেলাই অলপ ভাত পানী খাই ৰেষ্ট ল'লোঁ ৰেষ্ট লৈ পেলাই এতিয়া চাহ বনাম 6:30 হৈ গৈছে চাহৰ লগত মই এটা পিঠা খাম আৰু সেই পিঠা ৰেচিপিটো মই আপোনালোকৰ লগত এতিয়া শ্বেয়াৰ কৰিম এই পিঠাটো আজি 3-4 দিনমানৰ আগতে মই বনোৱা গতিকে আপোনালোকৰ লগত মই আজিহে শ্বেয়াৰ কৰিম ৰেচিপিটো ভিডিঅ'টোৰ একেবাৰে লাষ্টত চাব মোৰ ভিডিঅ'টোত আচলতে গাৰ্ডেনিঙো দিওঁ ৰেচিপিও দিওঁ যিসকলে যোনটো ভাল পায় তেনেকৈও স্কিপ কৰি কৰি চাব পাৰে আৰু দুয়োটাই ভাল পোৱাসকলে দুয়োটাই চাব গতিকে আপোনালোকৰ সুবিধা অনুযায়ী ভিডিঅ'টো মই ভাগ কৰি কৰি দিছোঁ গতিকে লাষ্টত ৰেচিপি থাকিব ৰেচিপি বেয়া পোৱাসকলে স্কিপ কৰিব ঠিক আছে আৰু সেয়াই বিহুৰ কি কি বনাওঁ মই এফালৰ পৰা দি যাবলৈ চেষ্টা কৰিম আৰু আজিৰ ৰেচিপিটো মই সোনকালে এটা কাৰণেই দিলোঁ কাৰণ এই ৰেচিপিটো আপোনালোকে বহুত দিন আগতেই বনাই থৈ দিব পাৰে দ্বিগুণ মাত্ৰা খালেই হ'ব তেন্তে আহকচোন বস্তুটোনো কি চাওঁ তাৰ আগতে মই ৰাতিপুৱা খুন্দি থৈ যোৱা পিঠাগুড়িখিনি আপোনালোকক দেখুৱাই লৈছোঁ এইখিনি চাওক এইখিনি ভাত খোৱা চাউলৰ পিঠাগুড়িখিনি এয়া এইখিনি বহুতেই সৰহ আছিলে শুকাই দিলত অলপ এইখিনি এটা ৰ'দত শুকাই আছে আৰু এইখিনি তিল ধুই পেলাই মই শুকুৱাই থৈ গৈছিলোঁ আৰু এইখিনি ব্লেক ৰাইচৰ এয়া পিঠাগুড়িখিনি এইখিনি বৰা চাউলখিনি নাই খুন্দা সেইখিনি কি কৰিলোঁ মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাম এই পিঠাগুড়িখিনি চাওকচোন মই ঘৰতে মিক্সিত খুন্দি পেলাই ৰ'দত শুকুৱাই থৈছিলোঁ খুব মিহি চালনীৰে চালি লৈছিলোঁ আপোনালোকে বজাৰৰ পিঠাগুড়িও ব্যৱহাৰ কৰিব পাৰিব কিন্তু ঘৰলৈ আনি খুব ঘন চালনীৰে চালি ল'ব এতিয়া মই এটা বাটিত অলপ পিঠাগুড়ি লৈছোঁ মই হিচাপটো পিছত আপোনালোকক দেখুৱাই দিম প্ৰথমতে হেতাৰে লৈছোঁ 3 হেতামান লৈ লৈছোঁ আৰু মই চেকনি এখনত 1 চামুচৰ আধা জালুকৰ গুড়ি এনেকৈ চেকি লৈছোঁ বস্তুখিনি খুব মিহি হ'ব লাগে আচলতে আৰু মই এফাল কমলা চেপি দিছোঁ কমলাই টেষ্টটো বঢ়াব আৰু খুব ধুনীয়া গোন্ধ এটা ওলাব এয়া চাওক অকল ৰসখিনি দিছোঁ জিম যাবলৈ দিয়া নাই আৰু জোখত নিমখ দিছোঁ এতিয়া মই পূৰা একাপ পানী লৈছোঁ গুলি চাম কিমান লাগে একাপেই পানী লাগিলে ভালকৈ গুলি লৈছোঁ আপোনালোকে কিমান পনীয়া কৰিছোঁ অলপমান মন কৰিব মই আধা ঘণ্টামান ৰেষ্ট দিম কিন্তু ৰেষ্ট দিয়াৰ পিছত আৰু অলপমান ডাঠ হ'ব ইমানখিনি ডাঠ হ'ব লাগিব চাওক এতিয়া মই আধা ঘণ্টামান ৰেষ্ট দিম আৰু মন কৰকচোন এই কাপটোৰে
এক কাপ আৰু আধাতকৈ অকণমান কম পিঠাগুড়ি লাগিছিলে আৰু পানী লাগিছিলে এক কাপ গতিকে আপোনালোকে জি পাত্ৰে লওক তেনেকৈ হিচাপ কৰি ল'ব মই নিমখটো বা টেষ্টটো এবাৰ চাই লৈছোঁ জোখতে আছে এতিয়া মই পিঠাগুড়িখিনি তিনি ভাগ কৰিম মই কেইটামানহে ভাজি দেখুৱাম আপোনালোকক এয়া চাওক মই তিনিটা বাতিত মই তিনি ভাগ কৰিলোঁ আৰু দুটা বাতিত মই ৰং দিম আৰু এভাগ প্লেইনকৈ ৰাখিম প্ৰথমতে মই য়েল্ল' কালাৰ মিলাইছোঁ ফুড কালাৰ এইটো মিলোৱা হৈ গ'ল আৰু ইটোত মই পিংক কালাৰ মিলাম আপোনালোকে ৰং নিদিলেও একো কথা নাই বগাকৈ বনাব পাৰিব কিন্তু মই অকণমান ধুনীয়া দেখিবলৈ বা ৰং মিলাইও যে বনাব পাৰে আপোনালোকক সেইকাৰণে মই বনাই দেখুৱাইছোঁ এয়া চাওক প্লাষ্টিক বেগ লৈছোঁ মই তিনিটা সবৰে ঘৰতে পাইপিং বেগ নাথাকিব পাৰে সেইকাৰণে মই প্লাষ্টিক বেগতে বনাই দেখুৱাইছোঁ আপোনালোকক আগৰ দিনৰ মানুহে আইতাহঁতে মানে আঙুলিৰেদি বনাইছিলে গতিকে আঙুলি দি বনাবলৈ অলপ অসুবিধা হয় হাতখনো দিয়াই থাকিব লাগে বা ধুই থাকিব লাগে এখন টেৱা গৰম কৰি মই জুইটো কমাই লৈছোঁ আৰু বেগটো ফুটাই পেলাই মই যি মন যায় আগবাগ কৰি দিছোঁ আটাইতকৈ সহজ সৰু ল'ৰা ছোৱালীও বনাব পাৰে খুব ফূৰ্তি পাব এয়া চাওক জেওৰাখনৰ নিচিনাকৈ যি টি কৰি দিছোঁ ইয়াৰ নামটোৱে হৈছে জেং পিঠা জেংডালৰ নিচিনা জেঙত কোনো ডিজাইন নাথাকে বা যেনিয়ে মন যায় তেনিয়ে জেংডাল হৈ যায় কাৰণে এই পিঠাটোৰ নাম আচলতে জেং পিঠা এয়া চাওক যেনেকৈ মন যায় আপোনালোকে তেনেকৈ হাতটো ঘূৰাই দিলেই হ'ব আৰু অকণমান সময়ৰ পিছত পিঠাটো ধুনীয়াকৈ উঠি আহে উঠি আহিলে আপোনালোকে চাৰিটা ভাজ কৰি পেলাই জাপি থৈ দিব এয়া চাওক খুবেই উজু বনাবলৈ আৰু বনায়ো খুব চখ লাগে আৰু এটা মই বগা বনাই দেখুৱাইছোঁ আপোনালোকক ইয়াত কোনো নিয়ম নাই একো নাই হাতখন খালি ঘূৰাই থাকিলেই হ'ল এয়া হৈ গ'ল আকৌ প্ৰায় কেইছেকেণ্ডমানৰ পিছতে পুৰা এক মিনিট নালাগেই পিঠাখন উঠি আহে জুইটো কমাই ৰাখিব আপোনালোকে নহ'লে পিঠাৰ ৰংটো বেয়া হৈ যাব মই আৰু এটা বনাই দেখুৱাইছোঁ আপোনালোকক এয়া চাওক আকৌ যেতিয়া উঠি আহিব মই জাপি থৈ দিম এয়া উঠি আহিলে বনাই খুব ভাল লাগে আপোনালোকেও খুবেই ভাল পাব বনাই আৰু এটা মই য়েল্ল' কালাৰ বনাই দেখুৱাইছোঁ চাওক আপোনালোকক মই আচলতে বেছি গুলাই নাছিলোঁ কেইটামানহে বনাই দেখুৱাব খুজিছিলোঁ আপোনালোকক মই বিহুত আকৌ বনাম পিঠা এয়া চাওক এনেকৈ যি মন যায় আং বাং কৰি পেলাই এনেকৈ জাল এখন তৈয়াৰ কৰিলেই হৈ যায় আৰু এই গোটেই পিঠাখিনি মই ৰ'দত দি পেলাই ভালকৈ শুকুৱাই টেমাত ভৰাই থৈ দিম এই পিঠাটো সেইটোৱে ভাল লাগে নিমকিৰ নিচিনা আচলতে আপোনালোকে এনেকৈ টেমাত ভৰাই বহুত দিন খাব পাৰিব আৰু বিহুৰ সময়ত যিহেতু বেলেগ পিঠা বনাবলগীয়া হয় এইখিনি চাওক পুৰা এটা ৰ'দত দিয়াৰ পিছত পিঠাখিনি খুব ধুনীয়াকৈ শুকাই যায় কাৰণ কেৰাহীত অলপ শুকাই থাকে আৰু আপোনালোকে যেতিয়া মচমচীয়া হ'ব তেতিয়া এনেকৈ ডিবাত ভৰাই থৈ দিব আৰু যেতিয়াই মন যায় তেতিয়াই তেলত ফ্ৰাই কৰি খাব পাৰিব এয়া চাওক মই এনেকৈ ডিবাত ভৰাই থৈ দিছোঁ এতিয়া মই তেল গৰম কৰি এয়া পিঠাখিনি ভাজিছোঁ তেলটো ভালকৈ গৰম কৰি মই কমাই লৈছোঁ তেলটো নহ'লে পিঠাখিনিৰ ৰংটো খুব বেয়া হৈ যাব আৰু কম জুইতে তেলত মচমচীয়াকৈ ভাজিব লাগিব এনেও মচমচীয়া হৈয়ে আছে আৰু ভাজি দিয়াৰ লগে লগে ছফ্ট হয় খাবলৈ কুৰকুৰীয়া হয় খুবেই ভাল লাগে এয়া চাওক এটা পিঠা হৈ গ'ল তেনেকৈয়ে মই সকলোবিলাক পিঠা ভাজি ল'ম যিসকলে খাইছে টেষ্টটো বুজি পাইছে আৰু যিসকলে ট্ৰাই কৰা নাই এতিয়ালৈকে আপোনালোকে ট্ৰাই কৰি চাবচোন সঁচাকৈ খাই খুবেই ভাল লাগে এয়া মোৰ পিঠা ভজা হৈ গ'ল মই কেইটামানহে ভাজিছোঁ চাহৰ লগত খাবলৈ এতিয়া যেতিয়াই মন যায় এনেকৈ ভাজি খাই থাকিব পাৰিম এইটো মই খাই দেখুৱাইছোঁ চাওক বিৰাট মচমচীয়া হয় আৰু শুকুৱাই থোৱাৰ কাৰণে টেমাত ভৰাই থ'ব পাৰি আৰু যেতিয়াই মন যায় তেনেকুৱাতে আৰু যেতিয়াই মন যায় আপোনালোকে ফ্ৰাই কৰি খাব পাৰিব আৰু এইটো
বিৰাট মচমচীয়া হৈছে আৰু যদি ভাল পালে ৰেচিপিটো ট্ৰাই কৰি চাবচোন। আজি ভিডিঅ'টো তেন্তে ইয়াতে মই সামৰিছোঁ, আকৌ লগ পাম এটা নতুন আৰু বিহুৰ ৰেচিপিৰে। বাই বাই।